বন্ধুসকল, আজিৰ এই যুগত লোকসকলে বিভিন্ন প্ৰকাৰৰ খাদ্যৰ আমেজ লয়। কিন্তু কিছুমান এনে আচৰিত খাদ্য যেনে বান্দৰৰ মগজ, জীয়াই থকা অক্টোপাছ, বিষ থকা সাগৰীয় প্ৰাণী আৰু মছৰুম ইত্যাদিবোৰ খোৱাটো কিছু আচৰিত নহয়নে? বন্ধুসকল, আজিৰ এই ভিডিঅ'টোত আমি এনে পাঁচবিধ আচৰিত খাদ্যৰ বিষয়ে কথা পাতিম, যিবোৰ আজিৰ কিছুমান মানুহে খাদ্য হিচাপে গ্ৰহণ কৰে বা খায়। বন্ধুসকল, ভিডিঅ'টোত আগবঢ়াৰ আগতে ভিডিঅ'টো লাইক কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষৰ বেল আইকনটো ক্লিক কৰিবলৈ নাপাহৰিব। আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। নাম্বাৰ 5, বান্দৰৰ মগজ। ভাৰতত য'ত আমি বান্দৰক ভগৱানৰ ৰূপ বুলি মানো, তাৰে আনফালে এছিয়াৰ বহুতো দেশৰ সবাতোকৈ সোৱাদযুক্ত খাদ্য হৈ পৰিছে বান্দৰৰ মগজ। বন্ধুসকল, এই কথাষাৰ শুনিবলৈ আচৰিত হ'লেও এই কথাষাৰ সঁচা। অকল চাইনাতে নহয়, আনকি ইণ্ডোনেছিয়া আৰু ভিয়েটনামতো বান্দৰৰ মগজক কেঁচাই খোৱা দেখিবলৈ পোৱা যায়। চাইনাৰ কিছুমান লোকসকলে মানে যে সিহঁতৰ পুৰণি উচ্চ বা আৰ্বান লোকসকলে বান্দৰ জীয়াই থকা অৱস্থাত বান্দৰৰ মগজ খাইছিল। বন্ধুসকল, এইবোৰ সঁচাকৈ আচৰিত আৰু ঘিণ লগা নহয়নে? নাম্বাৰ 4, বুলফ্রগ বা ডাঙৰ ভেকুলি। বন্ধুসকল, আপোনালোকে ভেকুলি খোৱা দেখিছে বা শুনিছে, কিন্তু আপোনালোকে জানি আচৰিত হ'ব, ছাউথ আফ্ৰিকাৰ এখন দেশত ডাঙৰ প্ৰজাতিৰ ভেকুলি বা বুলফ্রগৰ অকল ভৰিয়েই নহয়, গোটেই ভেকুলিটোৱে খোৱা হয়। এই দেশখনৰ নাম হ'ল নামিবিয়া। এই দেশৰ বাহিৰে কিছুমান আফ্ৰিকান ৰাষ্ট্ৰত ভেকুলিৰ ঠেংবোৰহে খোৱা হয়। বন্ধুসকল, বুলফ্রগ বা ডাঙৰ ভেকুলিৰ গোটেই শৰীৰতে বহু ভয়াৱহ বিষ থাকে, যাৰ ফলত কিডনী বেয়া, আনকি মৃত্যু হ'ব পাৰে। তেনেহ'লে আপোনালোকে ভাবিব পাৰে, ইমান বিপদৰ নামিবিয়াৰ লোকসকলে বুলফ্রগ বা ডাঙৰ ভেকুলিবোৰ খায়। এই খাদ্যবোৰ নামিবিয়াৰ জনপ্ৰিয় খাদ্য হিচাপেও জনাজাত। নাম্বাৰ 3, জীয়া অক্টোপাছ। বন্ধুসকল, হয়তো আপোনালোকে জানে, অক্টোপাছৰ হাত ভৰি বা টেণ্টিকেলছবোৰ কাটি দিয়াৰ পাছতো সেই টেণ্টিকেলছবোৰ বহু সময় হিলডুল কৰি থাকে। পৃথিৱীৰ বহু ঠাইত এই অক্টোপাছবোৰ খোৱাও হয়। বন্ধুসকল, আপোনালোকে জানি আচৰিত হ'ব, ছাউথ কোৰিয়া আৰু জাপানৰ লোকসকলে জীয়াই থকা অক্টোপাছৰ হাত ভৰি বা টেণ্টিকেলছবোৰ খায়। এইবোৰ দেখিবলৈ ঘিণ লগা হ'ব পাৰে, কিন্তু এই অক্টোপাছৰ ডিছটো সিহঁতৰ প্ৰিয় আহাৰ বুলিও জনা যায়। ছাউথ কোৰিয়াত এই আহাৰক চিনাকজি বুলি কোৱা হয়। এই জীয়া অক্টোপাছবোৰ চুবাই গিলোতে ডিঙিত ফুচি যোৱা আৰু ষ্ট্ৰ'ক আদিৰ ফলত প্ৰতি বছৰে প্ৰায় 6 লোকৰ মৃত্যু হয়। বন্ধুসকল, ইয়াৰ পৰা এটা কথা জানিব পাৰি যে এই জীয়া অক্টোপাছবোৰ খোৱাটো কিমান ভয়াৱহ হ'ব পাৰে। বন্ধুসকল, আপোনালোকে এই ফুটেজটো চাইয়ে ভাবিব পাৰে, য'ত যুৱতী এজনীয়ে কিদৰে অক্টোপাছ এটাৰ পৰা নিজৰ প্ৰাণ ৰক্ষাৰ চেষ্টা চলাইছে। নাম্বাৰ 2, কাজু মাৰ্জু। বন্ধুসকল, আপোনালোকে হয়তো নিজৰ খাদ্যৰ সোৱাদ বঢ়াবলৈ চীজ ব্যৱহাৰ কৰিছে। বহুতে এই চীজৰ সোৱাদটো ভাল পায়। অসমৰ বাহিৰৰ তুলনাত অসমত চীজৰ ব্যৱহাৰ খুব কমেই দেখিবলৈ পোৱা যায়। বন্ধুসকল, চীজ কেনেদৰে বনোৱা হয় বহুতে জানে, আৰু আজিৰ দিনত বেলেগ বেলেগ সোৱাদ আৰু প্ৰকাৰৰ চীজ দেখিবলৈ পোৱা যায়। তাৰে ভিতৰৰ এবিধ চীজ হ'ল কাজু মাৰ্জু। কাজু মাৰ্জু চীজ বনোৱা পদ্ধতিটো শুনি আপোনালোকে নিশ্চয় আচৰিত হ'ব। এই চীজটো ভেড়া ছাগলীৰ গাখীৰৰ পৰা বনোৱা হয়। প্ৰথমে গাখীৰখিনি ফালি লোৱা হয়, তাৰ পাছত এই দৈখিনি বাহিৰত নঢকাকৈ কিছু সপ্তাহলৈ থৈ দিয়া হয়, যাতে মাখিবোৰে তাত কণী পাৰে। তাৰপিছত এই চীজখিনি এটা বন্ধ কোঠালিত প্ৰায় 2-3 মাহৰ কাৰণে নঢকাকৈ ৰখা হয়। এই সময়ছোৱাত সেই কণীবোৰ লাৰ্ভা লৈ আৰু লাৰ্ভাবোৰ মেগট বা সৰু সৰু কীটলৈ পৰিণত হয়। এই কীটবোৰে চীজটোক ভিতৰৰ পৰা খাবলৈ আৰম্ভ কৰে। এনেকৈ কীট বা মেগেটবোৰে চীজবোৰ খোৱাটোক এক কিম্বন আৰু সংৰক্ষিত প্ৰক্ৰিয়া বুলি জনা হয়, যাৰ বাবে এই কাজু মাৰ্জুৰ বিশেষ সোৱাদটোৰ সৃষ্টি হয়, আৰু শেষত সৃষ্টি হয় কাজু মাৰ্জু চীজ। আৰু বহুতে এই চীজটো মেগেট বা কীটবোৰৰ সৈতে খায়। বহু সমস্যা আৰু বহু কাৰণত এই চীজটোক বেন কৰি দিয়া হৈছে। এই চীজটো অকল ইটালিয়ান ব্লেক মাৰ্কেটতহে পোৱা যায়। নাম্বাৰ 1, হাকাৰ্ল। বন্ধুসকল, আপোনালোকে কেতিয়াবা হাকাৰ্ল নামৰ খাদ্যৰ বিষয়ে শুনিছেনে? হাকাৰ্ল হৈছে আইচলেণ্ডৰ ৰাষ্ট্ৰীয় খাদ্য। গ্ৰীণলেণ্ড চাৰ্ক বা আন শ্লিপাৰ চাৰ্কৰ ব্যৱহাৰ কৰি এই হাকাৰ্ল নামৰ খাদ্যবিধ তৈয়াৰ কৰা হয়। বন্ধুসকল, এই হাকাৰ্ল ডিছটো বনোৱাটো হয়তো সহজ হ'ব পাৰে, কিন্তু হাকাৰ্ল বনোৱাৰ বাবে ব্যৱহাৰ কৰা চাৰ্কৰ মাংসবোৰ চিধা আনি হাকাৰ্ল ডিছটো বনাই দিয়াটো আৰু তাৰপিছত সেই ডিছটো খোৱাটো মানুহজনৰ মৃত্যুৰ কাৰণ হ'ব পাৰে, কাৰণ এই চাৰ্কবোৰৰ মাংসত বহু পৰিমাণে বি থাকে। এই বিবোৰ আঁতৰাবলৈ চাৰ্কৰ মাংসখিনি কাটি
কোঠালি এটাত ওলমাই থৈ প্ৰায় 6 সপ্তাহৰ পৰা 9 সপ্তাহলৈ। এই সময়ছোৱাত কিম্বন বা ফাৰ্মেণ্টেশ্যন প্ৰক্ৰিয়া সম্পূৰ্ণ হয়, যাৰ ফলত এই মাংসবোৰ বিহীন হৈ পৰে। বন্ধুসকল, এতিয়া এই মাংসবোৰ আকাল বনোৱাৰ কাৰণে কিনি লৈ যোৱা হয়। ইয়াৰ পাছতো এই মাংসবোৰক 4-5 মাহলৈ আকৌ কিম্বন বা ফাৰ্মেণ্টেশ্যনৰ কাৰণে ৰখা হয়, যাৰ ফলত এই মাংসবোৰ হাকাৰ ডিছৰ কাৰণে সম্পূৰ্ণৰূপে ব্যৱহাৰ কৰিব পৰা হৈ পৰে। বন্ধুসকল, এই হাকাৰ ডিছটো ৰেড ৱাইনৰ লগত বেছিকৈ খোৱা হয়। এই 5 বিধ আচৰিত খাদ্যৰ বিষয়ে জানি আপোনালোকক কেনেকুৱা লাগিল কমেণ্টত জনাবলৈ নাপাহৰিব। আৰু ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।